গাম হুৰ হুৰ বতা চৰাই মোৰ ধানে খাবি হেল্ল' গাইজ, টেষ্ট অফ নৰ্থ ইষ্টৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আমি আহিছোঁ আমাৰ নতুন মাটিত। নতুন মাটি অকণমান আলু অলপমান আছে, এখন লগাই দিওঁ বুলি ভাবিছোঁ। এয়া আমি ঘৰৰ গোটেইকেইটা আহিছোঁ, লগতে সুমনকো লৈ আহিছোঁ। এইফালে ই কিবা কি দি আছে, সাৰ দি আছে, সাৰ কেঁচু সাৰ দি আছে। ইয়াৰ পিছতে আমি আলুখিনি লগাম আৰু আজি ইয়াতে অকণমান সময় এই কাম চাম অলপ আছে, এইখিনি কৰি আকৌ যাম। আকৌ সন্ধিয়া দোকান খুলিবলৈ আছে, কামখিনি কৰি ল'ব লাগিব। এইখিনি কাম এইখিনি বহুত দিনৰ পৰা কৰিম বুলি এনেকৈ পৰি আছে। আজি অকণ সময় পৰা আহিছোঁ, এই আলুখিনি লগাই দিওঁ। চাই থাকিব আমাৰ ভিডিঅ'টো, আৰু কেনেকুৱা লাগে কমেণ্ট কৰি জনাব। আজি বহুত দিনৰ মূৰত এটা ভিডিঅ' বনাইছোঁ আপোনালোকলৈ বুলি। চাই থাকিব আমাৰ ভিডিঅ'টো। Till I get up, time is barely on our side. I don't wanna waste what's left. Good to get up, Dilly. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. Hello, come on, Lalu, para hol, ekini, kialu ekini, kari alu, kungu alu ekini, kampu alu. পানী দিয়া হয়, পানী দিবৰ কাৰণে পাইপৰ ব্যৱস্থা কৰি লৈছোঁ। সেইটো সোনকালে ধানখিনি কাটিলে দুটামানহে হৈছে নেমু পুলি, বেছি হোৱা নাই। দুটামান নেমু পুলিহে হ'লগে, বাৰটামান দহ বাৰটামান দিছিলোঁ। এইফালে চেগুন গছজোপা হৈছে, এই আমাৰ সুমন আৰু আমাৰ ৰামা একদম পুৰা হাল পাইছে। দুটা গৰু দমৰা দুটা আছে কাৰণে আমাৰ ইমান টেনচন হোৱা নাই বাৰু। দুটা দমৰা লৈ আহিছোঁ, সিহঁতে এইবিলাক খেতিবিলাক দিছে আলু। আৰু চুনুৱে এইফালে খেলি আছে, আৰু এইটোৱে হৈছে আমাৰ বাংলো। আমাৰ বাংলোটো দেখিছেনে আপোনালোকে? মই কিন্তু একো দেখা নাই, ৰ'দত একদম চকু চাট মাৰি ধৰিছে, মই একো দেখা নাই কি দেখাইছোঁ। এইটোৱে আমাৰ হৈছে বাংলো, আৰু ইয়াৰ মালিকনী হৈছে সেই কটীয়া মানুহজনী, দেখিছেনে কটীয়া মানুহজনী যে, তাই মালিক, বন মানুহ। আমি চাউথ আফ্ৰিকাৰ পৰা লৈ আনিছোঁ। তাৰপিছত এইফালে আৰু এটা জমনি এটা দেখুৱাম ৰ'ব। ফুল লগাই থৈছিলোঁ কেতিয়াবাই, ফুল আহি ঘৰৰ বাৰাণ্ডা পালেহি, দেখিলে নে? মানুহ নাথাকিলেও ফুলে কিন্তু আমাক ৰক্ষা কৰি আছে। ফুল লগাইছিলোঁ এনেই অহা যোৱা কৰি থাকোঁতে, তেতিয়া গুটি কেইটামান পালোঁ, এনেই আনি লগাই দিলোঁ। ফুল আহি একদম ঘৰৰ বাৰাণ্ডা পালেহি। আৰু এইফালে কেনেকৈ বা মই ভালকৈ কেমেৰাটো ল'ব পৰা নাই, এইফালে বিলাহী গছ এজোপা, বিলাহী গ্ৰীণ গ্ৰীণ বিলাহী লাগি আছে নহয় এতিয়া ঘৰৰ বাৰাণ্ডাত দেই, খোৱাহে কথা বাৰাণ্ডাত, খোৱাহে কথা। আহৈয়া খেতি কৰবাক লাগি হাতত নাঙাল লওঁ,
background music. Nangla, nangla. Ejupa je. Uba. Kere kwa sina. Ama sab. Sir, uba beta. Gora hiya hidia. Mo kori asu. Video kori asu. এটো হোয়াইট ফুল এটো হোয়াইট ফুল এটো পিঙ্ক কালার আকো এফালে হোয়াইট না পিঙ্ক এটো আমার সুনু বেটা হ্যালো কই দিয়া হ্যালো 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 এইখন আমার বসন্তী বসন্তী যজ্জে তাতে আর এডাল এডাল অর্জুন গছ এডাল একদম বিশাল অর্জুন গছ থাকিলে বলে কি হয় ব্রজপাত বা এনেকুৱা পৰাৰ পৰা বোলে বহুত দূৰ ৰক্ষা কৰে বোলে গতিকে আমাৰ চহৰত আমি যেতিয়া মাটি টুকুৰা লৈছিলোঁ ইয়াৰ মালিকে কৈছিলে যে গছডাল নাকাটিবা ৰ'বা শুন ৰ'বা বাপৰে এফালে আৰু কিবা কিবি সৰু সুৰা কেনো কিনো আছে দেখুৱাম বাৰু ৰ'ব বাৰীখন অকল বহলকে ল চাইডত ল বেকাতে কৰিলে টান তই চিধাকে এইফালে টান না চুমনে গাইজ আমাৰ আলু বেছি নাছিলে অকণমান আছে ৰোৱা হৈ গ'ল এতিয়া এইফালে এইখিনি ধানখিনি পকিলে এইবিলাক কি ধান চিন চিন নাপাওঁ এইবিলাক কৰিব দিছিলোঁ আধি কৰিলে এইখিনি কৰা হ'ল তাৰপৰা এইখিনি এইবিলাক কাটি থোৱা হৈছে নিয়া নাই এইবিলাক নিবহে আৰু কাটি মেলি থৈ দিছে এতিয়া পথাৰত অলপ সময় আছোঁ তাৰপিছতে যাম আৰু অলপ সময় ৰৈ যাম আৰু এইফালে অলপ কাটিব আছে সেইখিনি কটা নাই সেইখিনি আধি কৰিব দিছোঁ কি কৰিছে নাজানো কি ধান চান চিন নাপাওঁ এইবিলাক কৰিছে আৰু আমাক দিয়েহে অকণমান আৰু ধান অলপ তাৰপৰা আজিৰ ভিডিঅ'টো বিশেষ একো নাই বহুত দিনৰ মোৰ আপোনালোকৰ বহুত দিন ভিডিঅ' দিব পৰা নাই আজি দিলোঁ ভিডিঅ'টো বনালোঁ ইয়ালৈ আহিয়ে আৰু আপোনালোকৰ এতিয়া ৰেগুলাৰ পাৰ যিমান পাৰোঁ দি যাম সেই কামৰ কাৰণে দিব পৰা নাছিলোঁ আৰু যিমান পাৰোঁ দিবলৈ চেষ্টা কৰিম চাই থাকিব আমাৰ ভিডিঅ'বোৰ লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু আজিৰ ভিডিঅ' চাই কেনেকুৱা পাইছে লাইক কমেণ্ট কৰিব লগতে ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো টেষ্ট অফ নৰ্থ ইষ্ট এণ্ড এণ্টাৰটেইনমেণ্ট থেংক ইউ বতা চৰাই মোৰ ধানে খাবি তোক দিম গোটে কৰাই ধানো খাম ক ধানো খাম চাউলো খাওঁ ইয়াত ফৰিং বিলাক ল'লে গালি দিব নেকি